তুলনাবিহীন তুমি Hey guys, welcome back to my YouTube channel. So এনে ধৰণৰ কালাৰ চেঞ্জিং ব্লিং এফেক্ট ভিডিও এডিট কৰিবলৈ হ'লে আপোনালোকক কি এপ্লিকেশনৰ প্ৰয়োজন হ'ব আৰু কেনেকৈ কৰিব সব গোটেইবোৰ কথা ভিডিওত কম। সো আপোনালোকে প্লিজ ভিডিওটো হেকলে চাব আৰু মোৰ এই ভিডিওটো যদি আপোনালোকে প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু মোৰ এই ভিডিওটো যিমান কেইটা মেটেৰিয়েল লৈছে গোটেইকেইটা ডাউনলোড কৰিবলৈ মোৰ টেলিগ্ৰাম চেনেলত জয়েন কৰক, লিংক ডেসক্ৰিপচনত দিয়া আছে। এতিয়া আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলৰ পৰা এলাইট মোশন এপ্লিকেশনটো ডাউনলোড কৰি লওক। ডাউনলোড কৰাৰ পিছত ইয়াক ওপেন কৰি লওক। ওপেন কৰাৰ পিছত এই প্লাস আইকনটোত ক্লিক কৰক। ইয়াৰ পৰা 9:16 ৰেশিও সিলেক্ট কৰক, ৰেজোলিউশন 1080 ৰাখক, ফ্ৰেম ৰেট 60 fps, বেকগ্ৰাউণ্ড ব্লেক ৰাখি ক্ৰিয়েট প্ৰজেক্টত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত এই প্লাস আইকনটোত ক্লিক কৰক, অডিঅ'ত ক্লিক কৰক, ভিউৱলত ক্লিক কৰক আৰু মোৰ টেলিগ্ৰাম চেনেলৰ পৰা অল মেটেৰিয়েল লিংকত ক্লিক কৰি সং এটা ডাউনলোড কৰি লওক। সংটো ডাউনলোড কৰাৰ পিছত ইয়াৰ পৰা সংটো সিলেক্ট কৰি লওক। মই সিলেক্ট কৰি লৈছো। সিলেক্ট কৰাৰ পিছত এই সংৰ লিৰিক্সখিনি আপোনালোকে কৰবাত লিখি ল'ব। মোৰ নোটবুকত লিখা আছে, মই দেখাই দিছোঁ আপোনালোকক। এনে ধৰণে আপোনালোকে সংৰ লিৰিক্সখিনি লিখি ল'ব। লিখাৰ পিছত এতিয়া আপোনালোকে এই সংৰ ফাৰ্ষ্ট লিৰিক্স কিমান ছেকেণ্ড বা কিমান ছেকেণ্ড লৈকে আছে সব প্লে কৰি শুনাই ল'ব। মই প্লে কৰি এবাৰ শুনাই লৈছোঁ। মোৰ ফাৰ্ষ্ট লিৰিক্স আছে 0 ছেকেণ্ডৰ পৰা 02 × 12 লৈকে। মই 0 ছেকেণ্ডৰ পৰা এই আইকনটোত ক্লিক কৰি মাৰ্ক কৰি দিলোঁ আৰু এতিয়া মই 02 × 12 লৈকে আগুৱাই গৈছোঁ। 02 × 12 লৈকে আগুৱাই এই আইকনটোত ক্লিক কৰি মাৰ্ক কৰি দিলোঁ আৰু এতিয়া মই সেকেন্ড লিৰিক্সটো এবাৰ প্লে কৰি শুনাই লৈছোঁ। মোৰ সেকেন্ড লিৰিক্সটো আছে 02 × 12 পৰা 04 × 30 লৈকে। মই 04 × 30 লৈকে আগুৱাই গৈছোঁ। 04 × 30 লৈকে আগুৱাই আহি এই আইকনটোত ক্লিক কৰি মাৰ্ক কৰি দিলোঁ। মাৰ্ক কৰাৰ পিছত এতিয়া একেবাৰে 0 ছেকেণ্ডলৈকে আহক। 0 ছেকেণ্ডলৈকে অহাৰ পিছত এই প্লাস আইকনটোত ক্লিক কৰিব, টেক্সটত ক্লিক কৰিব আৰু নোটবুকৰ পৰা ফাৰ্ষ্ট লিৰিক্সটো কপি কৰি লওক। মই কপি কৰি লৈছোঁ। কপি আৰু বেক কৰি এলাইট মোশনত পেষ্ট কৰি দিয়ক। পেষ্ট কৰাৰ পিছত এই ওপৰ আইকনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এই ওপৰ ফণ্টত ক্লিক কৰক আৰু ইয়াৰ পৰা মই লেমন বেল পল ফণ্টটো সিলেক্ট কৰিছোঁ। এই ফণ্টৰ লিংক মোৰ টেলিগ্ৰাম চেনেলত গৈ আপোনালোকে অল মেটেৰিয়েল লিংকত ক্লিক কৰিব। তাৰ পৰা আপোনালোকে ফণ্টটো ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পিছত এই ওপৰ ফণ্টৰ সাইজত ক্লিক কৰিব। সাইজটো আপোনালোকে 24 কৰি ল'ব। 24 কৰাৰ পিছত এই এনেধৰণে ফণ্টটোক আপোনালোকে টেক্সটটোক এনেধৰণে সেট কৰি ল'ব। সেট কৰাৰ পিছত এতিয়া বেক কৰিব। বেক কৰাৰ পিছত এই আইকনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি যিমান ছেকেণ্ড পৰা মাৰ্ক কৰিছে 0 ছেকেণ্ডৰ পৰা 02 × 12 লৈকে মাৰ্ক কৰিছোঁ মই 02 × 12 লৈকে আহি আহিবলৈ পাইছে। এই টেক্সটৰ লেয়াৰটো অলপ সৰু হৈ গৈছে। ইয়াক দীঘল কৰিবলৈ হ'লে এই আইকনটোত ক্লিক কৰিব আৰু এই আইকনটোত ক্লিক কৰি ইয়াক একেবাৰে সেট কৰি ল'ব। এনেকৈ সেট কৰাৰ পিছত এতিয়া বেক কৰিব। বেক কৰাৰ পিছত এফেক্টত ক্লিক কৰিব। এড এফেক্টত ক্লিক কৰিব। ক্লিক কৰাৰ পৰা প্ৰচিডিউৰত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াৰ পৰা 5 নম্বৰ এফেক্টটো সিলেক্ট কৰি ল'ব। সিলেক্ট কৰাৰ পিছত ষ্টেণ্ডাৰ্ড ছেটিঙত ক্লিক কৰিব। ষ্টেণ্ডাৰ্ড ছেটিঙত ক্লিক কৰাৰ পিছত এনেধৰণে 0 ছেকেণ্ডলৈকে আহিব। 0 ছেকেণ্ডলৈকে অহাৰ পিছত তললৈ স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত এভলিউশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এই প্লাস আইকনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এই আইকনটোত ক্লিক কৰি একেবাৰে লিৰিক্সৰ এণ্ডিংলৈকে আহিব। এণ্ডিংলৈকে অহাৰ পিছত আকৌ এই প্লাস আইকনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে 3 × 87 কৰি লওক। 3 × 87 কৰাৰ পিছত এতিয়া তললৈ স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত ইণ্টেনচিটিত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত 1 × 50 কৰি দিয়ক। 1 × 50 কৰাৰ পিছত তললৈ স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত কালাৰ 1ৰ আইকনটোত ক্লিক কৰিব আৰু ইয়াত আপোনালোকে য়েলো ৰাখি দিব। য়েলো ৰখাৰ পিছত আকৌ আইকনটোত ক্লিক কৰি বেক কৰিব। বেক কৰাৰ পিছত আকৌ কালাৰটোৰ আইকনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে ৰেড ৰাখি দিব। ৰেড ৰখাৰ পিছত আকৌ আইকনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এই অক্টাভিছত ক্লিক কৰি অক্টাভিছটো আপোনালোকে 2 ৰাখি দিব। 2 ৰখাৰ পিছত বেক কৰিব। বেক কৰাৰ পিছত আকৌ এফেক্টত ক্লিক কৰিব। এড এফেক্টত ক্লিক কৰিব আৰু ইয়াত এনেধৰণে লেফ্ট চাইডে স্ক্ৰল কৰি ফেড ইন আউটত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ষ্টেণ্ডাৰ্ড ছেটিঙত ক্লিক কৰি দিব। ষ্টেণ্ডাৰ্ড ছেটিঙত ক্লিক কৰাৰ পিছত বেক কৰিব। বেক কৰাৰ পিছত আকৌ ৱেট টেক্সটৰ লেয়াৰটোত ক্লিক কৰিব। এই ওপৰ আইকনটোত ক্লিক কৰিব আৰু কপি লাই কৰি ল'ব। কপি লাই কৰাৰ পিছত এতিয়া নেক্সট লিৰিক্সটো লিখিবলৈ হ'লে আপুনি যিমান ছেকেণ্ডৰ পৰা নেক্সট লিৰিক্সটো আপোনালোকে কিবা কৰিছে মাৰ্ক কৰিছে সিমান ছেকেণ্ডলৈকে আহিব। অহাৰ পিছত এই ওপৰ আইকনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত পেষ্ট লাই কৰি দিব। পেষ্ট লাই কৰাৰ পিছত আইকনটোত ক্লিক কৰি সেকেন্ড লিৰিক্সৰ এণ্ডিংলৈকে আহিব। এণ্ডিংলৈকে অহাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে এই টেক্সটৰ লেয়াৰখিনি সৰু হৈ গৈছে। ইয়াক দীঘল কৰিবলৈ হ'লে আকৌ টেক্সটৰ লেয়াৰটোত ক্লিক কৰিব। এই আইকনটোত ক্লিক কৰিব আৰু এই আইকনটোত ক্লিক কৰি টেক্সটৰ লেয়াৰটো এণ্ডিংলৈকে সেট কৰি ল'ব। সেট কৰাৰ পিছত এনেধৰণে আগুৱাই আহি টেক্সটৰ লেয়াৰটোত ক্লিক কৰিব। এডিট টেক্সটত ক্লিক কৰিব আৰু এই টেক্সটটো একেবাৰে কাট কৰি দিব। কাট কৰি দিয়াৰ পিছত বেক কৰি নোটবুকৰ পৰা সেকেন্ড লিৰিক্সটো কপি কৰি ল'ব। মই কপি কৰি লৈছোঁ।
কপি আৰু বেক কৰি এলাইট মোশ্যনত পেষ্ট কৰি দিয়ক পেষ্ট কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত 04x30 লৈকে আহিব আহাৰ পিছত এই প্লাছ আইকনত ক্লিক কৰিব ইমেজ স্পীডত ক্লিক কৰিব ভিউলত ক্লিক কৰিব আৰু ইয়াৰ পৰা আপোনালোকে মই টেলিগ্ৰাম চেনেলৰ এটা ফটো লিংক দিছোঁ সো এই ফটোটো ইয়াত তাৰ পৰা ডাউনলোড কৰি ল'ব আপোনালোকে আৰু ইয়াৰ পৰা আপোনালোকে সিলেক্ট কৰি ল'ব ফটোটো সো মই সিলেক্ট কৰি দিছোঁ সিলেক্ট কৰাৰ পিছত এই থ্ৰীডট ক্লিক কৰিব আৰু ফিল স্ক্ৰিন কৰি ল'ব ফিল স্ক্ৰিন কৰাৰ পিছত মুভছ এণ্ড ট্ৰান্সফৰ্মত ক্লিক কৰিব আৰু ইয়াক এনেধৰণে সেট কৰি ল'ব সেট কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত এইখনত ক্লিক কৰি একেবাৰে সঙৰ এণ্ডিংলৈকে আহিব এণ্ডিংলৈকে আহি আকৌ এই ফটোৰ লেয়াৰটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এইখনত ক্লিক কৰি ফটোটোক এণ্ডিংলৈকে সেট কৰি ল'ব সেট কৰাৰ পিছত এইখনত ক্লিক কৰি মাৰ্ক কৰি দিব মাৰ্ক কৰাৰ পিছত 04x30 লৈকে আহিব অহাৰ পিছত এই এফেক্টত ক্লিক কৰিব এড এফেক্টত ক্লিক কৰিব আৰু এই কালাৰ স্লাইডত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এই হুই ছুইফটত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ষ্টেণ্ডাৰ্ড ছেটিঙত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এই প্লাছ আইকনটোত ক্লিক কৰি এই আইকনটোত ক্লিক কৰি একেবাৰে এণ্ডিংলৈকে আহিব এণ্ডিংলৈকে অহাৰ পিছত আকৌ এই প্লাছ আইকনটোত ক্লিক কৰিব আৰু ইয়াত আপোনালোকে 10x কৰি দিব 10x কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত আকৌ এফেক্টত ক্লিক কৰিব এড এফেক্টত ক্লিক কৰিব আৰু এনেধৰণে লেফ্ট সাইড স্ক্ৰল কৰি এই ফেড ইন আউটত ক্লিক কৰিব আৰু ষ্টেটাছ ছেটিঙত ক্লিক কৰি দিব আৰু এটা বেক কৰিব বেক কৰাৰ পিছত 4x30 লৈকে আকৌ আহিব অহাৰ পিছত এই প্লাছ আইকনটোত ক্লিক কৰিব আৰু ইয়াৰ পৰা আপোনালোকে এটা আইকন সিলেক্ট কৰি ল'ব এই আইকনটো সিলেক্ট কৰি ল'ব সিলেক্ট কৰাৰ পিছত এই কালাৰত ক্লিক কৰিব আৰু ইয়াৰ কালাৰ ব্লেক ৰাখি দিব ব্লেক ৰখাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত এই থ্ৰীডট ক্লিক কৰি ফিল স্ক্ৰিন কৰি দিব ফিল স্ক্ৰিন কৰাৰ পিছত আপোনালোকে এফেক্টত ক্লিক কৰিব এড এফেক্টত ক্লিক কৰিব আৰু ইয়াৰ পৰা আপোনালোকে তললৈ স্ক্ৰল কৰিব স্ক্ৰল কৰাৰ পিছত অপাচিটিত ক্লিক কৰিব আৰু ইয়াৰ পৰা প্লাছ চি অপাচিটিত ক্লিক কৰিব ষ্টেণ্ডাৰ্ড ছেটিঙত ক্লিক কৰিব আৰু ইয়াৰ ফ্ৰিকুৱেঞ্চিটো আপোনালোকে একেবাৰে 16 কৰি ল'ব 16 কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত আকৌ এফেক্টত ক্লিক কৰিব এড এফেক্টত ক্লিক কৰিব আৰু ইয়াত এনেধৰণে লেফ্ট সাইডে স্ক্ৰল কৰি ফেড ইন আউটত ক্লিক কৰিব আৰু ষ্টেণ্ডাৰ্ড ছেটিঙত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত আইকনত ক্লিক কৰি একেবাৰে এণ্ডিংলৈকে আহিব এণ্ডিংলৈকে অহাৰ পিছত আকৌ এই আইকনটোৰ লেয়াৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এই আইকনটোত ক্লিক কৰিব আৰু আইকনটোত ক্লিক কৰি একেবাৰে এণ্ডিংলৈকে সেট কৰি ল'ব সেট কৰাৰ পিছত এতিয়া একেবাৰে 0 ছেকেণ্ডলৈকে আহিব 0 ছেকেণ্ডলৈকে অহাৰ পিছত এই প্লাছ আইকনটোত ক্লিক কৰিব ইমেজ স্পীডত ক্লিক কৰিব ভিউলত ক্লিক কৰিব আৰু মোৰ টেলিগ্ৰাম চেনেলৰ পৰা অল মেটাৰ লিংকত ক্লিক কৰি ব্লেক নইজ এফেক্ট এটা ভিডিঅ' ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত এই ভিডিঅ'টো ইয়াৰ পৰা সিলেক্ট কৰি ল'ব মই সিলেক্ট কৰি লৈছোঁ সিলেক্ট কৰাৰ পিছত এই থ্ৰীডট ক্লিক কৰিব ক্লিক কৰি ফিল স্ক্ৰিন কৰি ল'ব ফিল স্ক্ৰিন কৰাৰ পিছত ব্লেডিঙত ক্লিক কৰিব লাইটাৰত ক্লিক কৰিব আৰু স্ক্ৰিন কৰি ল'ব স্ক্ৰিন কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত এই আইকনটোত ক্লিক কৰি একেবাৰে এণ্ডিংলৈকে আহিব এণ্ডিংলৈকে অহাৰ পিছত এই আইকনটোত ক্লিক কৰি কাট কৰি দিব কাট কৰি দিয়াৰ পিছত বেক কৰিব বেক কৰাৰ পিছত 0 ছেকেণ্ডলৈকে আহিব 0 ছেকেণ্ডলৈকে অহাৰ পিছত এই ব্লেক নইজ এফেক্ট লেয়াৰটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এফেক্টত ক্লিক কৰিব এড এফেক্টত ক্লিক কৰিব আৰু ইয়াৰ ওপৰত লেফ্ট সাইডে এনেধৰণে স্ৱাইপ কৰি ফেড ইন আউটত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ষ্টেণ্ডাৰ্ড ছেটিঙত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত এতিয়া আপোনালোকৰ ভিডিঅ' একেবাৰে ৰেডি সো এতিয়া আপোনালোকে এক্সপোৰ্ট কৰিবলৈ হ'লে এই ওপৰৰ আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ভিডিঅ'ত ক্লিক কৰিব আৰু ইয়াত যেনেধৰণে ছেটিং সেট কৰা আছে আপোনালোকে ছেটিংটো সেট কৰি ল'ব আৰু এতিয়া আপোনালোকে এক্সপোৰ্টত ক্লিক কৰি ভিডিঅ'টো এক্সপোৰ্ট কৰি লওক যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰক কমেণ্ট কৰক আৰু এনেধৰণৰ নতুন ভিডিঅ' এডিটিং শিকি থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু এই ভিডিঅ'টোৰ বিষয়ে কিবা সুধিব লগা থাকিলে মোৰ ইনষ্টাগ্ৰামত মেছেজ কৰক লিংক ডিছক্ৰিপশ্যনত দিয়া আছে সো আজি কাৰণে ইমানে আকৌ লগ পাম নেক্সট এটা ইণ্টাৰেষ্টিং এডিটিং ভিডিঅ'লৈ সো আজি কাৰণে বাই